মহানগৰীৰ গণেশপাৰাৰাৰ মহেন্দ্ৰ বৰপথত দুটাকৈ নাহৰ ফুটুকি বাঘৰ মৃত্যুমুখত পৰিছে আৰু সেই খবৰ ৰাতিপুৱাৰ পৰা আমি দিয়াইছিলোঁ আৰু ৰাতিপুৱাৰ ভাগতে উল্লেখ কৰা হৈছিলে যে বন বিভাগৰ ফালৰ পৰাও উল্লেখ কৰিছিলে যে দুটাকৈ বাঘ একেলগে মৃত্যু হোৱাৰ ঘটনা এয়াই প্ৰথম আৰু প্ৰাথমিক পৰ্যায়ত যেতিয়া বন বিভাগৰ লোক উপস্থিত হৈছিলে ইয়াত উচ্চস্তৰীয় বিষয়াসকল উপস্থিত হৈছিলে তেখেতসকলে তদন্ত আৰম্ভ কৰিছিলে আৰু তদন্ত আৰম্ভ কৰিয়ে তেখেতসকলে প্ৰাথমিক পৰ্যায়তে লাভ কৰিছে যে এই যি দুটা বাঘ আছে এই বাঘ দুটা হত্যা কৰা হৈছে আৰু প্ৰথমটো বাঘক বিষ খুৱাই মৃত্যুমুখত পেলাই আৰু দ্বিতীয়টো যি বাঘ পাইছে সেই বাঘটোক কিন্তু কৌবাই বা মৰিয়াই হত্যা কৰাৰ কথা পোহৰলৈকে আহিছে কাৰণ যিটো প্ৰথম বাঘ আছিলে তাৰ কোনো দেহত আঘাতৰ চিন নাছিলে আৰু প্ৰাথমিক পৰ্যায়ত ইয়াৰে যিসকল স্থানীয় ৰাইজ আছিলে বা লোকসকলে উল্লেখ কৰিছিলে যে বন বিভাগৰ আগত এয়া যি দুটা মেইল বাঘে অৰ্থাৎ নাহৰ ফুকটুকিৰ পুৰুষ বাঘে হয়তো কাজিয়া কৰিছিলে আৰু কাজিয়া কৰি মৃত্যুমুখত পৰিছিলে আৰু ইয়াতে এম্বুলেঞ্চখন অনা হৈছে ইয়াতে তেখেতসকলে মৃতদেহ লৈ যাব আৰু সমান্তৰালভাৱে বন বিভাগৰ লোকৰ সমান্তৰালভাৱে বহু লোক ইয়াতে উপস্থিত আছে বিশেষকৈ ফৰেঞ্চিকৰ দল জোৰ ৰ'ডৰ জোৰ পৰা ফৰেঞ্চিকৰ দল আহিছিলে আৰু এই সকলো আহিছিলে আৰু আহি ইয়াতে দেখুৱাইছো এই বাহনখনত দুটাকৈ বাঘ এতিয়া উঠাই ৰখা হৈছে আৰু এই বাঘ দুটাক তেখেতসকলে লৈ যাব পৰি পৰিলক্ষিত হৈছে ইয়াতে দুটাকৈ বাঘ আছে আৰু দুয়োটা মতা বাঘ আৰু সমান্তৰাল উল্লেখ কৰিছো এটা বিষয়াই হত্যা কৰাৰ কথা প্ৰাথমিক পৰ্যায়ত লাভ কৰিছে আৰু আন এটা বাঘ যদিহে কওঁ আন এটা বাঘ কিন্তু যদি চোৱা যায় মৰিয়াই হত্যা কৰিছে যাৰ দাঁত উভালি লৈ গৈছে আৰু ইয়াৰে স্থানীয় লোকসকল আছে তেখেতসকলৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু যদি সতীৰ্থে দৃশ্য দেখুৱাই এই যিখন পিছফালে পাহাৰ আছে সুতীঠাই দেখুৱাব সেই পাহাৰখনে যদি দেখুৱাবলৈ চেষ্টা কৰে সেই পাহাৰখনৰ ভিতৰৰ ভাগত উদ্ধাৰ হৈছে এই বাঘ দুটা আৰু এটা বাঘ তিনিদিন পূৰ্বে হত্যা কৰাৰ কথা সন্দেহ কৰা হৈছে তাৰ বিপৰীতে আন এটা বাঘ যদি চোৱা যায় বিষয়াই হত্যা কৰা বাঘটো এঘৰৰ পৰিয়ালৰ সমীপত উদ্ধাৰ কৰিছিলে আৰু উদ্ধাৰ কৰিয়ে বন বিভাগৰ লোকক খবৰ দিছিলে ততাতৈয়াকৈ ফটাশীল বন বিভাগৰ লোক উপস্থিত হৈছিলে উপস্থিত হৈ তেখেতসকলে ৰাইজে তেখেতসকলক কৈছিলে যে এয়া হয়তো তেখেতসকলৰ মৃত্যুমুখত পৰিছে বুলি কিন্তু পৰৱৰ্তী পৰ্যায়ত যদিহে চোৱা যায় তাৰপিছত যেতিয়া তদন্ত কৰিলে তদন্ত কৰি লাভ কৰিলে যে এয়া হত্যাকাণ্ড বুলি তেখেতসকলে যুঁজ হৈছে আৰু ইয়াৰে স্থানীয় স্থানীয় লোক আছে স্থানীয় লোকে কি মন্তব্য কৰে জীৱ জন্তুক ৰক্ষণাবেক্ষণ দিব লাগিব প্ৰথম কথা জীৱ জন্তু ৰক্ষণাবেক্ষণ মানে দিব লাগিব তাৰপিছত মানুহ আছে ক'ব লগা নাই কিন্তু যদি এনেকুৱা জীৱক হত্যা কৰে জন্তুক হত্যা কৰে মানে বিভিন্ন প্ৰকাৰে তেতিয়াহ'লে পাহাৰ এভেকশ্যন কৰিব লাগে সন্দেহ কৰিছে আপোনাক সন্দেহ মানে কি চাওক এতিয়া আপোনালোকৰ ডিপাৰ্টমেণ্টৰ মানুহে কৈছে ইয়াত আঘাতৰ চিন স্পষ্ট আছে দাঁত উলিয়াই লৈ গৈছে দাঁত কোনে উলিয়াই নিব মানে নেওলেতুন মানে দাঁতটো উলিয়াই লৈ যাব নোৱাৰে বা মেকুৰো দাঁত উলিয়াই লৈ যাব নোৱাৰে নিশ্চয় মানুহে উলিয়াই নিব লাগিব যদি মানুহে যদি উলিয়াই আনিছে তেনে ইয়াক হত্যা হয়তো খাদ্যত কিবা মানে বিষক্ৰিয়া হৈও হত্যা হ'ব পাৰে বা বিভিন্ন কাৰণতো আঘাতপ্ৰাপ্তভাৱে হত্যা হ'ব পাৰে কিন্তু যেতিয়া জংঘলত জীৱ জন্তুৰ হত্যা হয় বা মৃত্যু হয় আমি দুখ পাওঁ কাৰণ জংঘলখন হৈছে জীৱ জন্তুৰ বিচৰণভূমি আমাৰ মানুহৰ কাৰণে পথাৰ ছাইডটো আছে নহয় মাছ কাছৰ বাবে যদি জলাশয় হয় চাৰি ঠেঙীয়া জন্তুৰ কাৰণে আমাৰ পাহাৰ পৰ্বত হয় আৰু পাহাৰ পৰ্বত যদি অবৈধ মানে বেদখল হয় অবৈধভাৱে যদি এনেকুৱা মানে হত্যা হৈ থাকে তেতিয়াহ'লে এইবিলাকক মানে ধ্বংস কৰিব লাগে আৰু মুখীমূল কৰিব লাগে এই আমি অঁ মানে আমনি জনাম ছ' এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাব এই বাহনখনৰ জৰিয়তে বাঘ দুটা লৈ যোৱা হৈছে আৰু এটা স্থানত বিশেষকৈ জোৰত জু যি আছে তাত হয়তো তেখেতসকলে মৰণোত্তৰ পৰীক্ষা কৰিব আৰু এয়া মহেন্দ্ৰ বড়োৰ পথৰ দৃশ্য দেখুৱাইছোঁ ইয়াতে দুটাকৈ বাঘ হত্যাকাণ্ডৰ বলি হৈছিলে আৰু এটা বাঘ তিনিদিন পূৰ্বে বলি হোৱাৰ কথা উল্লেখ কৰা হৈছে আৰু আন এটা বাঘ বিষক বিষক্ৰিয়া দি পিনে বা প্ৰয়োজন খুৱাই তেখেতক হত্যা কৰাৰ সন্দেহ কৰিছে আৰু ৰেঞ্জাৰগৰাকী আছে ছাৰ ৰাতিপুৱাৰে পৰা আপুনি যথেষ্ট কষ্ট কৰিছে কি দেখিছে গতিকে ঘটনাটো অলৰেডি আপোনাক মই কৈছোঁৱেই যে ইনভলভমেণ্ট থাকিব পাৰে পাব্লিকৰ আৰু সেইটো আমি ভেটনেৰী ডক্টৰ অহাৰ পিছত আমি বেছিকৈ আমি বেছিকৈ আমি নিশ্চিত হৈছোঁ গতিকে এনেকুৱা ধৰণৰ ঘটনা ঘটিব পাৰে আমি অলপ কিছু কথাকে এই ধৰণৰ কথা ইতিমধ্যে উল্লেখ কৰিছে আৰু ইয়াতে যে হত্যাৰ বলি হ'ব পাৰে বুলি উল্লেখ কৰিছে আৰু ইয়াতে এভেকশ্যনৰো কিছু কিছু লোকে দাবী কৰিছে যিহেতু এইখন পাহাৰ আছিলে বা এইখন এতিয়া পূৰ্বতে বনাঞ্চল আছিলে এতিয়া বনাঞ্চললৈকে হোৱা বাবে বনাঞ্চল সংকুচিত হৈছিলে আৰু যাৰ ফলত এতিয়া ইয়াতে এক প্ৰকাৰ কিছুসংখ্যক লোকে ইয়াতে এভেকশ্যনৰ কথা কৈছে যে এইখন উচ্ছেদ হ'ব লাগে আৰু আন কিছুসংখ্যক লোকে কৈছে যে এইখন উচ্ছেদ হ'ব নালাগে অৰ্থাৎ ইয়াৰে যিসকল লোক আছে লোকসকলৰো বহু লোকে এইটো দখল কৰিছে যাৰ ফলত ইয়াতে দখল কৰা লোকসকলক ইয়াৰ পৰা উঠাই দিয়াৰ ব্যৱস্থা প্ৰেৰণ কৰা বুলি ইতিমধ্যে কিছু সময় পূৰ্বে ইয়াৰে যিগৰাকী ৰেঞ্জাৰ আছিলে ৰেঞ্জাৰে সেই মন্তব্য দিছিলে মই পুনৰ উল্লেখ কৰিছোঁ যে ৰাজধানী চৰ গুৱাহাটী মহানগৰীৰ যি ফটাশীল বনাঞ্চল আছে তাৰে গণেশপৰা মহেন্দ্ৰ বৰ পথৰ সমীপত দুটাকৈ বাঘ উদ্ধাৰ হৈছে আৰু দুটা নাহৰ প্ৰতিকী বাঘ দুয়োটা মৃত্যুমুখত পৰিছে এটা বিষক্ৰিয়া দি মৃত্যুমুখৰ বুলি সন্দেহ কৰিছে আৰু আনটো যদি চোৱা যায় তেখেতৰ সেই দাঁত কাটি লৈ গৈছে ছাল লৈ গৈছে এই ধৰণৰ কথাৰ পৰা স্পষ্ট হৈছে যে এয়া হয়তো হত্যাকাণ্ড বুলি এক প্ৰকাৰ ঠিৰাং কৰিছে আৰু আমি দেখুৱালোঁ এয়া পৰিৱেশ মহানগৰীৰ গণেশপাৰাৰ আৰু ইতিমধ্যে বাঘ দুটা লৈ যোৱা হৈছে আৰু তেখেতসকলক ফৰেনছিক কৰিব বা যি ধৰণৰ মৰণোত্তৰ পৰীক্ষা থাকে মৰণোত্তৰ পৰীক্ষাৰ